হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল আৰু ময়ো ভালে আছোঁ। আৰু আজি ভাবিছোঁ অলপমান ফুৰিব যাম, তো আপোনালোককো লৈ যাম। আৰু ক'ত যাম আপোনালোকে চাই থাকিব। তেনেহ'লে গাইজ, ইমান গৰমত ব'লক একবাৰ গুৱাহাটীৰ পৰা ফুৰি আহোঁ। টিকেট পাম নে নাপাম ক'ব নোৱাৰো, গৈছে অলপ দৌৰি দৌৰি কেনে টিকেট আনিব। টিকেট কাউণ্টাৰ বন্ধ হৈ গ'ল, এতিয়া মানে কৰিব লাগিব অনলাইন। অনলাইন কৰি কেনেহে মানে কাউণ্টাৰ বন্ধ হৈ আছে। পুলিচ এতিয়া আহিব নিদিব বুলি ভাবিছিলোঁ, আহিলো দিয়ক কিবা এটা সোমাই আহিলোঁ ৰ'ব। এতিয়া আৰু কি কি আছে চাওঁ। Thank you.
কুর্তি